মই হেনো বুঢ়া বুঢ়া গোন্ধাওঁ, এই গোন্ধটো ময়ো বিচাৰি চাইছোঁ, নাপাওঁ দেখোন। মোৰ মায়ে কৈছিলে তোৰ জন্মৰ লগে লগে পুলিচ হিচাপত বাৰটাৰ ঘণ্টি মাৰিছিল। আমাৰ আজিৰ আড্ডা অনুষ্ঠানৰ অতিথি অসমৰ এগৰাকী অতি প্ৰখ্যাত নাট্য তথা চলচ্চিত্ৰ পৰিচালক কুৰদা কুমাৰ ভট্টাচাৰ্য। মোৰ ক'লে মই সকলোৰে ছুটি চলিছে, তুমি কাইলৈ আহিবা, তোমাৰ ছুটি আছে। শকুন্তলা তেতিয়া তেখেতে নিৰ্মাণ কৰি আছে। এটা ৰাষ্ট্ৰীয় সন্মানৰ বাবে মই ইমান বছৰ জীয়াই আছোঁ,